বহাগ বিহু সমাগত ৰাজ্যখনৰ চাৰিওফালে বিহুৰ কৰ্মহলা অসমত বিধানসভাৰ নিৰ্বাচনৰ প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ সমাপ্ত নিৰ্বাচনৰ পৰিৱেশৰ মাজতে অসমীয়াৰ বাপতি সাহন বহাগৰ বিহুটি আহি পালেহি পদুলিমুখ বিগত বৰ্ষ কৰোণা মহামাৰীৰ বাবে অসমবাসীয়ে চেনেহৰ ৰঙালী বিহুটি উদযাপন কৰিবলৈ নাপালে এইবাৰো কৰোণা সংক্ৰমণৰ বৃদ্ধি পোৱাৰ মাজতে হেঁপাহৰ বিহুটি উদযাপনৰ পূৰ্ণ প্ৰস্তুতি চলাইছে অসমবাসীয়ে বিভিন্ন প্ৰান্তত চলিছে বিহুৰ আখৰা চৰাইদেউ জিলাৰ নিজ খালৈ ঘুগুৰা মহনচুক প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে পাঠদানৰ লগতে বিহুৰ অনুশীলন চলাইছে বৰ্তমান চোতালৰ বিহু মঞ্চলৈ ধাৱমান হোৱাৰ সময়ত আৰু বিহুৰ সক্ৰিয়তা নৱপ্ৰজন্মৰ মাজত সজাগতাৰ বাবে বিদ্যালয়ৰ শিক্ষক অভিভাৱকৰ প্ৰচেষ্টাত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে অধ্যয়নৰ লগতে বিহুৰ আখৰা চলাইছে নিউজ ডেস্ক শিৱপুৰ পাটকাই টিভি আমি 17-18 পৰা শুনিছোঁ আমি এই বিদ্যালয়ৰ চলতে কৈছোঁ প্ৰথমে আমি গৃহস্থ ঘৰত কৰিম তাৰপিছত মঞ্চ আমাৰ যিটো ফোন ছাৰ তাৰপিছত আৰু আমাৰ পলাশ ছাৰ আমাৰ ভৈৰৱ ছাৰ সঞ্জিত ছাৰ মই এতিয়া পঞ্চম শ্ৰেণীলৈ পাইছোঁ মই ঢোল বজাব জানো তাল বজাব জানো টেমা বজাব জানো সুতুলি বজাব জানো বাঁহী বজাব জানো প্ৰথমতে মানে গৃহস্থ ঘৰটো বৰদৈচিলা